নমস্কাৰ। ইয়াৰ আগৰ পাৰ্টত আপোনালোকে শুনিলে শংকৰদেৱৰ জন্ম আৰু শিশুকাল। এই পাৰ্টত আপোনালোকে জানিবলৈ পাব শংকৰদেৱৰ বিদ্যা শিক্ষা গ্ৰহণ। আপোনালোকে চাই আছে আমাৰ ইউটিউব চেনেল চাইলেণ্ট মাইণ্ড 0.1 শংকৰদেৱৰ বিদ্যা শিক্ষা গ্ৰহণ। শংকৰদেৱে 12 বছৰ বয়সলৈকে লগৰীয়াসকলৰ সৈতে ৰং ধেমালি কৰি সময়বোৰ পাৰ কৰিলে। বিদ্যা শিক্ষা যে আহৰণ কৰিব লাগে সেই কথাৰ প্ৰতি কাৰোৱেই কাণসাৰ নাই। এই কথা চিন্তা কৰি বুঢ়ীমাক খেৰসুতি মহাচিন্তাত পৰিল। এদিন ভাদ মাহৰ দুপৰীয়া ভোজনৰ সময়ত তেওঁ নাতি শংকৰ ওচৰলৈ আহি গাত হাত ফুৰে মৰমখনা মাতেৰে বুজনি দি ক'লে, বোপা তুমি পঢ়িব লাগে, আমাৰ বংশত উপৰিপৰি সকলোৱেই পণ্ডিত, তোমাৰ এতিয়া বয়স যথেষ্ট হ'ল, নপঢ়িলে মূৰ্খতাৰ দোষে বংশৰ গ্লানি আনিব, দৰিদ্ৰ হৈ দিন কটাব লাগিব, ধন সম্পত্তিৰ ভাগ ভাতৃয়ে পায়, বিদ্যাধন কোনেও ভাগ কৰিব নোৱাৰে, চোৰেও চুৰ কৰিব নোৱাৰে, ইমানেই আচল সম্পত্তি। বুঢ়ীমাকৰ হিতোপদেশ শুনি শংকৰৰ মনত শুভ বুদ্ধিৰ উদয় হ'ল আৰু তেওঁ আইতাকৰ মন প্ৰফুল্লিত হোৱাকৈ উত্তৰ দিলে, কোন পণ্ডিতৰ ওচৰত শিক্ষা গ্ৰহণ কৰিব লাগে কোৱা, মই কম দিনৰ ভিতৰতে পঢ়া শুনা কৰি তোমাৰ মনত সন্তোষ দিম। নাতিনীয়ে শংকৰৰ কথাত বুঢ়ীমাকে বৰ আনন্দ পালে। অতি সোনকালে এক শুভ দিন চাই বুঢ়ীমাক খেৰসুতীয়ে শংকৰক মহেন্দ্ৰ কণ্ডলীৰ টোলত নাম লগাই দিলে। আগৰ দিনত ছাত্ৰই গুৰুৰ ঘৰত থাকি পঢ়া শুনা কৰিছিল, গুৰুৰ গৃহৰ এনে পঢ়াশালীক টোল বোলা হৈছিল। ভাদ মাহৰ এক বৃহস্পতিবাৰে শুভ লগ্ন দেখি গুৰুৱে শংকৰক পাঠাৰম্ভ কৰালে, ক খ আদি ব্যঞ্জন বৰ্ণ শিকিছে। সেই সময়ত মহেন্দ্ৰ কণ্ডলীৰ টোলত আন ভালেমান ছাত্ৰই শিক্ষা গ্ৰহণ কৰি আছিল। তেওঁলোকৰ ভিতৰত ৰাম ৰাম, শ্ৰীকণ্ঠভূষণ, কবিবিদ্যা, ৰাম সৰস্বতী আদিৰ নাম উল্লেখযোগ্য। সেইসকলতকৈ তলৰ শ্ৰেণীত পঢ়িও শংকৰে কম দিনৰ ভিতৰত বিদ্যা সম্পূৰ্ণ কৰি তেওঁলোকক লগ ধৰিছিলগৈ। মহেন্দ্ৰ কণ্ডলীৰ টোলত শংকৰে অতি কম দিনৰ ভিতৰতেই নিজৰ অসাধাৰণ প্ৰতিভাৰ চিনাকি দিবলৈ সক্ষম হৈছিল। কেৱল বৰ্ণমালা শিকি আৰু বৰ্ণমালা ব্যৱহাৰ কৰিয়েই তেওঁ এটি অতি ভাৱগম্ভীৰ কবিতা লিখি গুৰুজনাক দেখুৱাইছিল। অসমীয়া সাহিত্যত এই কবিতাটিক কোমল গীত বোলা হয়। কবিতাটি হ'ল, কৰতল কমল কমল দল নয়ন, ভৱভয় দহন গহন বন শয়ন, নপৰ নপৰ পৰ সতৰত গময় সভয় মভয় ভয় মমহৰ সততয়, খৰতৰ বৰষৰ হতদশ বদন, খগচৰ নগধৰ ফনধৰ শয়ন, জগদম মপহৰ ভৱভয় তৰণ, পৰপদলয়কৰ কমল জনয়ন। আকাৰ ইকাৰ নোহোৱা এই কবিতা বা গীতটিত স্বয়ং ভগৱানৰ ৰূপগুণৰ কথা শিশু শংকৰে বৰ্ণনা কৰিছে। গীতটিৰ অৰ্থ এনেধৰণৰ, যিজনে হাতৰ তলুৱা পদুমৰ দৰে, পদুমৰ পাহিৰ দৰে যাৰ চকু, সেইজনে এই পৃথিৱীৰ দুখ কষ্ট দূৰ কৰে আৰু তেওঁ ৰহস্যজনক ঠাইত শয়ন কৰে। খোজ কাঢ়োঁতে তেওঁ চৰণ দুখনি মাটিত পৰোনপৰোকৈ থাকে। তেওঁ খৰকৈ নিক্ষেপ কৰা কাঁড়বোৰে দহমুখীয়া ৰাৱণক বিনাশ কৰিছিল। গৰুৰ পিঠিত উঠি বিচৰণকাৰী, পৰ্বতক দাঙি ধৰোঁতা, সহস্ৰ ফনাযুক্ত অনন্তৰ ওপৰত শয়নকাৰী এই জগতৰ গৰাকীজনৰ নাম ল'লেই ভয়াতোজনৰ ভয় আঁতৰ হয়। পদুমৰ পাহিৰ দৰে মুখমণ্ডল যাৰ, তেওঁৱেই জগতক পাপৰ পৰা মুক্ত কৰি পৰম পদ প্ৰদান কৰে। এনেদৰে শিশুকালতেই যিজনে গীত বা কবিতা লিখিব পাৰে তেনেজন তীক্ষ্ণ বুদ্ধিৰ মেধাৱী অসাধাৰণ প্ৰতিভাৰ ছাত্ৰক গুৰুৱে ভাল পাবই। মহেন্দ্ৰ কণ্ডলীয়ে শংকৰক কেৱল ভাল পোৱাই নহয়, শংকৰৰ প্ৰতিভাক স্বীকৃতি দি তেওঁ সকলো ছাত্ৰৰ ওপৰত শংকৰক ওজা ছাত্ৰ পাতিলে। এদিন এটা ঘটনাই মহেন্দ্ৰ কণ্ডলীক বৰ আচৰিত কৰি তুলিলে। সেই দিনটো আছিল একাদশী তিথি, পঢ়া শেষ কৰি সকলো ছাত্ৰ দিহা দিহি গ'ল। কিন্তু শংকৰে বিদ্যালয়ৰ পৰা ওলাই নগৈ নিজৰ বহা কটখনকে পাৰি বিদ্যালয়ৰ মজিয়াত শুই পৰিল। আবেলিৰ বেলিৰ হেলনীয়া কিৰণ বেৰৰ জলঙালে গৈ শংকৰৰ মুখত পৰিল। এটা সৰ্পই ফনা মেলি শংকৰৰ মুখমণ্ডলত ছাঁ দি আছে, শংকৰ টোপনিত লালকাল। কিছু সময়ৰ পাছত মহেন্দ্ৰ কণ্ডলী বিদ্যালয়লৈ আহি এই অদ্ভুত দৃশ্য দেখি ৰামকৃষ্ণ ৰামকৃষ্ণ বুলি উচ্চাৰণ কৰিলে। মহেন্দ্ৰ কণ্ডলীক দেখি সাপটো আঁতৰি গ'ল। গুৰুৱে শংকৰক ভগৱানৰ অংশ বুলি ভাবি শংকৰদেৱ বুলি মাতিবলৈ ধৰিলে। ইয়াৰ আগতে শংকৰক শংকৰ বুলিহে মাতিছিল। সেইদিনাৰ পৰা আন ছাত্ৰসকলকো শংকৰক শংকৰদেৱ বুলি মাতিবলৈ মহেন্দ্ৰ কণ্ডলীয়ে নিৰ্দেশ দিলে। তদুপৰি সেইদিনাৰ পৰা শংকৰদেৱে পঢ়াশালীয়ে মচিব নালাগে বুলি গুৰুৱে ক'লে। গুৰুৰ এনে সিদ্ধান্তত আন আন ছাত্ৰসকলে সমূলি ভাল পোৱা নাছিল। ৰাঘৱাচাৰ্যৰ দৰে ব্ৰাহ্মণ পণ্ডিতে শুদ্ধকলৰ ছাত্ৰক ইমান ওপৰলৈ তোলাৰ কাৰণে মহেন্দ্ৰ কণ্ডলীক বহুত তিৰস্কাৰ কৰিছিল। কিন্তু সেই ৰাতিলৈ বিপ্ৰয় সপোনত সকলো কথা জানিব পাৰি
শংকৰদেৱৰ ওচৰত ক্ষমা প্ৰাৰ্থনা কৰিলেহি। শংকৰদেৱে মহেন্দ্ৰ কন্দলীটোলত ছবছৰ পঢ়ি চাৰিবেদ, চৌধ্য শাস্ত্ৰ, নানান কাব্য, সংহিতা, ব্যাকৰণ, দৰ্শন আদি বিভিন্ন শাস্ত্ৰত পাৰ্গত হৈ এজন ধীৰ স্থিৰ গুণী জ্ঞানী ব্যক্তি হৈ পৰিল। যোগবিদ্যা অধ্যয়ন আৰু অভ্যাস কৰি তেওঁ এটা সুন্দৰ আৰু সুঠাম শৰীৰ লাভ কৰাৰ লগতে অতি কম বয়সতে কিছুমান অসাধাৰণ কাম কৰিবলৈ সমৰ্থ হৈছিল। 17 বছৰ বয়সত শংকৰদেৱে পঢ়াশালীৰ শিক্ষা শেষ কৰি মহেন্দ্ৰ কন্দলীক যথাবিহিতভাৱে গুৰুদক্ষিণা দি সেৱা কৰি গুৰুজনাৰ আশীৰ্বাদ শিৰত লৈ বিদায় মাগি নিজৰ ঘৰলৈ উভতিল। আপুনি নিৰ্মিৰা শাস্ত্ৰ, তাকো পঢ়া হুইয়ে ছাত্ৰ, এইবুলি মহেন্দ্ৰ কন্দলীয়ে অতি আনন্দেৰে হিয়া বৰা আশীৰ্বাদ দি শংকৰদেৱক বিদায় দিলে। এতিয়ালৈকে আমি জানিলোঁ শংকৰদেৱৰ বিদ্যা শিক্ষা গ্ৰহণ। ইয়াৰ আগৰ পাৰ্টকেইটা যদি আপুনি নাই চোৱা তেনেহ'লে ডিছক্ৰিপশ্যন বক্সত লিংক দিয়া আছে, তাত গৈ আপুনি চাব পাৰিব। নেক্সট পাৰ্টত আমি জানিবলৈ পাম ডেকাগিৰি শংকৰদেৱৰ শিৰোমণি ভূঞাৰ পদ গ্ৰহণ আৰু বৰদোৱা থান স্থাপন। গতিকে তেতিয়ালৈকে আপুনি চাই থাকক আমাৰ ইউটিউব চেনেল চাইলেণ্ট মাইণ্ড 0.1। ধন্যবাদ।